হনুৱালক কোনে কি বেছি কৈ দিয়ে বহুত শ্ৰদ্ধা কৰো আপোনালোকে মাজে সময়ে অলপ জোৰকৈও দিয়ে তথাপি মই বেয়া নাপাওঁ মুখ্যমন্ত্ৰীক ৰঙা চকু দেখুৱাই সৰ্বানন্দ সোণোৱাল আৰু সোণোৱাল নেতৃত্বাধীন চৰকাৰক ৰাজ্যত কাৰ ইমান সাহস মুখ্যমন্ত্ৰীয়ে নিজে ব্যক্ত কৰিলে সেই সমালোচনা বা সমালোচিত হোৱাৰ কথা আৰু আপোনালোকে যিমান আমাৰ ওপৰত চোকা দৃষ্টি ৰাখে সিমান আমি সতৰ্ক হৈ থাকোঁ সজাগ হৈ থাকোঁ নহয় এখেতসকলে যে সমালোচনা নকৰিলে যি টি কাম হ'লে এতিয়া সেইকাৰণে সাংবাদ মাধ্যমৰ এই ৰঙা চকুকেইটাৰ কাৰণে ভাল হয় বহু কথাত এখন চৰকাৰৰ বাবে সুবিধা হয় সাংবাদিকৰ প্ৰশংসাত পঞ্চমুখ হ'ল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল সমালোচনাই হওক সাংবাদিকৰ ৰঙা চকুৱেই হওক গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভক ভাল পায় সোণোৱালে আনহাতে অতিথিৰ সন্মুখতে অসমৰ সংবাদ মাধ্যম তথা সাংবাদিকৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিল মুখ্যমন্ত্ৰীগৰাকী Mr. Alexander, our media fraternity in the state of Assam, they are very committed and powerful. They have always been playing their duty with honesty and commitment. Video journalist Alok Hajorikar Hohojukot, Joba Dahor Reports, Ishan News.